জীবন জীবন বৰ অনুপম জীবন যুদ্ধৰ হাৰনামনা এগৰাকী বিশেষ মহিলা পুৰুষতকৈ নাৰী কোনো কামতে পৃথক নহয় সেয়াই প্ৰমাণ কৰিলে যোৰহাটৰ ৰজাবাৰীৰ চেকনি ধৰা গাঁৱৰ অনিমা দত্তই ৰাজমিস্ত্ৰী কাম কৰি পৰিয়ালক দিছে পোহপাল সৰু জীয়াৰী কৰিছে উচ্চ শিক্ষাৰে শিক্ষিত চাওক কিদৰে কৰিছে কাম চল্লিশ টকাৰে আৰম্ভ কৰিছিল তেওঁ জীৱন সংগ্ৰাম মোৰ নামটো অনিমা দত্ত মইতো হাজিৰা কৰি চলি আছোঁ ছোৱালী দুজনী ধৰক ডাঙৰ কৰিলোঁ তেনেকৈ সৰুজনী ডিগ্ৰী কমপ্লিট কৰালোঁ আই চি আই লোৱালোঁ কম্পিউটাৰ কোৰ্চ এইবিলাক কৰি মেলি তাই যেনিবা ডিগ্ৰী হেৰি কৰিলে কমপ্লিট হৈ গ'ল সেইকেইটা কৰি হৈ গ'ল এবছৰ এবছৰ কোৰ্চ কৰালোঁ কম্পিউটাৰ সেইকেইটাও শেষ কৰালোঁ গৈ এতিয়া বিয়াও সোমালে বিয়াও হৈ গ'ল তাই সৰুজনী ডাঙৰজনীও বিয়া হৈ আগতে গ'ল ল'ৰা ছোৱালী আহাল পৰিয়ালত মানে মোৰ তেনেকুৱা পকা মিস্ত্ৰী তেতিয়া নাছিলে কোনো নাই ধৰক মই ইয়াত আহি ধৰক চলিবলৈও লাগে মোক ছোৱালী সৰু হৈও আছে তাইকো চলা ধৰক কাপোৰ কানিৰ পৰা ধৰি ডাঙৰ দীঘল কৰাৰ পৰা ধৰি খোৱা বোৱা ধৰি চবখিনি কৰিব লাগে সেইকাৰণে মই পকা মিস্ত্ৰীৰ লগত হেল্পাৰ কৰি কৰি শিকি শিকি তাৰমানে তেওঁলোকৰ লগতে চব কাম কৰিবলৈ শিকি শিকিয়ে তাৰমানে এইটো কাম বাছি ল'লোঁ আৰু আৰু এতিয়া অতি সুন্দৰকৈ জীৱন যাপন কৰিছে এইগৰাকী অনিমা দত্তই মহিলাই কৰিব নোৱাৰা কাম একো নাই তাকে প্ৰমাণ কৰি দিলে অনিমা দত্তই যোৰহাটৰ পৰা বিদ্যাধৰ কলিতাৰ ৰিপৰ্ট ইনচাইড এনি।